নমস্কাৰ মই অংকিতা আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ মই আজি কিদৰে বিস্কুটৰ পৰা কেক বনালোঁ চাওকচোন প্ৰথমতে আপোনালোকে কেকৰ গাঠিটো সেইদৰে ৰিফাইন অকণ দি ৰেডি কৰি ল'ব এতিয়া মই মিক্সিৰ বাতি এটাতে বিস্কুটবোৰ দি বিস্কুটখিনি গুড়ি কৰি ল'লোঁ আৰু সেইদৰে বাতি এটাতে বিস্কুটৰ গুড়িখিনি লৈ লৈছোঁ তাৰপাছত এইদৰে গাখীৰ আধা কাপ দি বিস্কুটৰ গুড়িখিনি ভালকৈ ফেটি লৈছোঁ বিস্কুটৰ সোৱাদ আছে যদিও মই ইয়াতে তথাপিও অকণমান চেনি দি লৈছোঁ চেনিখিনি এইদৰে আপোনালোকে মিক্সিটো গুড়ি কৰি ল'ব তাৰপিছত এই সৰু কাপটোৰে আধা কাপ চাহৰ চামুচে দুচামুচ হ'ব ৰিফাইন দি লৈছোঁ ৰিফাইন দি দিলে ভালদৰে ৰিফাইনখিনি মিলি যোৱাকৈ আপোনালোকে গুলি ল'ব তাৰপাছত এই চালনি এখনতে এচামুচ বেকিং দি ভালদৰে চালি লৈছোঁ এতিয়া কেকৰ বাতিটোতে এই গুলি লোৱা বিস্কুটৰ গুড়িখিনি দি লৈছোঁ তাৰপিছত কেকৰ বাতিটো অকণমান ইয়াৰ বস্তুবোৰ যাবৰ বাবে টুকুৰিয়াই ল'ব আজি কেকটো মই কেৰাহী এখনতে এই ষ্টেণ্ড এডাল দি লৈ বনাইছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু এয়া বিস্কুটৰ চকলেট কেক ৰেডি